নলবাৰী মেটাৰনিটি হস্পিতালৰ প্ৰতিষ্ঠা দিৱস উদযাপন যোৱা 5 জুনত সারথি বিদ্যা মন্দিৰৰ প্ৰাংগণত পালন কৰা হয় 49তম প্ৰতিষ্ঠা দিৱস নামনি অসমৰ প্ৰায় সকলো পৰিয়ালৰে পৰিচিত নাম নলবাৰী মেটাৰনিটি হস্পিতাল অনুষ্ঠানটোৰ জন্মজয়ন্তীত অনুষ্ঠানটোৰ পিতৃস্বৰূপ ডাক্তৰ তপন ডেকাই ইমান বছৰৰ অনুভৱ ব্যক্ত কৰে নলবাৰী প্ৰকৃতি আৰু শিশু স্বাস্থ্যৰ নিৰন্তৰ সেৱা আগবঢ়োৱা নলবাৰী মেটাৰনিটি হস্পিতালৰ প্ৰতিষ্ঠা দিৱসত মুখ্য অতিথি হিচাপে উপস্থিত থাকে ডাক্তৰ বাবুল বেজবৰুৱা অধ্যক্ষ নলবাৰী মেডিকেল কলেজ হস্পিতাল ডাক্তৰ অপূৰ্ব ভট্টাচাৰ্য মুৰব্বী অধ্যাপক স্ত্ৰী আৰু প্ৰকৃতি ৰোগ বিভাগ নলবাৰী মেডিকেল কলেজ হস্পিতাল ডাক্তৰ ভূপেশ শৰ্মা অধীক্ষক ইউনাইটেড হস্পিতাল নলবাৰী ডাক্তৰ শুভ্ৰ কিংকৰ গোস্বামী এম ডি নলবাৰী চকু হস্পিতাল নলবাৰী ডাক্তৰ উমেশ চক্ৰৱৰ্তী জ্যেষ্ঠ চিকিৎসক আৰু সমাজকৰ্মী আনহাতে বিশিষ্ট বক্তা হিচাপে উপস্থিত থাকে ডক্টৰ কমল নয়ন পাটোৱাৰী অধ্যক্ষ নলবাৰী মহাবিদ্যালয় নলবাৰী ডক্টৰ গাৰ্গী চক্ৰৱৰ্তী অধ্যক্ষা মহেন্দ্ৰ নাৰায়ণ চৌধুৰী বালিকা মহাবিদ্যালয় নলবাৰী শ্ৰীযুক্তা বিভা বুজৰবৰুৱা অধ্যক্ষা লিটিল ফ্লাৱাৰ স্কুল নলবাৰী শ্ৰীযুত ধ্ৰুৱ শৰ্মা জ্যেষ্ঠ সাংবাদিক নলবাৰী আৰু শ্ৰীযুত ব্ৰজেন তালুকদাৰ জ্যেষ্ঠ সাংবাদিক নলবাৰী নমস্কাৰ আজি নলবাৰী মেটাৰনিটি হস্পিটেলৰ 49 বছৰীয়া জন্মদিন এই 49 বছৰ আগতে মোৰ জীৱন চক্ৰত এটা পৰিঘটনা এয়া নলবাৰী মেটাৰনিটি হস্পিটেল দেউতা ৰিটায়াৰ হৈছিল ঘৰত বহুতো জঞ্জাল আছিল গোটে শিলচৰ মেডিকেল কলেজত কাম কৰি থকা মই বাধ্য হৈ সেই চাকৰি ৰিজাইন দি ঘৰলৈ উভতি আহিছিলোঁ এই পাৰিবাৰিক সমস্যাবিলাকৰ অকণমান কিবা সমাধান কৰিম বুলি ভাবিলোঁ সাময়িকভাৱে কিয় মই নলবাৰীতে এটা ক্লিনিক খুলি নবহোঁ নলবাৰীত সাময়িকভাৱে ক্লিনিকটো চলি থাকিল আৰু ঘৰৰ পৰিয়ালৰ জা জঞ্জালখিনি মাৰিবৰো অলপ গত লাগিব এই ভাবিয়ে এদিন 1974 চনৰ 5 জুনত আহি নলবাৰীত ভৰি দিছিলোঁ আৰু নলবাৰীত এটা সাময়িকভাৱে এটা ক্লিনিক খুলি পৰিয়ালৰ জঞ্জালো মাৰিম লগতে অলপ নিজেও এই অঞ্চলৰ অলপ স্বাস্থ্যসেৱা কৰিম বুলি ভাবিলোঁ মানসিকভাৱে সেই ভাবিয়ে 1974 চনৰে 5 জুনত য'ত আজি 49 বছৰ পাৰ কৰিলোঁ ভাবি আচৰিত লাগে এই নলবাৰীতে মই থাকি গ'লোঁ তেতিয়া ইচ্ছা আছিল যে সাময়িকভাৱে বহি বাহিৰলৈ যাওঁ বাহিৰত গৈ ইউকে যাম চব যা যোগাৰ কৰি থৈছিলোঁ এম আৰ চিও যি কৰি ঘূৰি আহিম সেই সময়ত মানুহ আমাৰ ছ'চিয়েল চাৰ্কুলত এম আৰ চিও জিৰ মূল্য বেছি বুলি বিবেচনা কৰিছিল বাবে আমিও প্ৰয়াস কৰিছিলোঁ যে এম আৰ চিও জিটো লৈ আহোঁ কিন্তু মোৰ সেয়া সম্ভৱ হৈ নুঠিল যি ভৰি দিলোঁ নলবাৰীত নলবাৰীৰ সেই সময়ৰ মহিলাসকলৰ স্বাস্থ্যৰ যি উমান পালোঁ এনে ভয়াৱহ কণ্ডিশ্যন আছিল সেই সময়ত যে নিজকে ইয়াৰ পৰা পলাই যোৱাৰ নিচিনা লাগিব বুলি ভাবি ৰৈ গ'লোঁ কাৰণ সেই সময়তে ভাৰত গভৰ্ণমেণ্টে এটা ৰুল উলিয়াই এম টি পি লখন অকণমান শিথিল কৰি দিছিল কিন্তু তাত কাৰাকো নিয়ম বান্ধি দিছিল
কিন্তু এই পিছৰখিনি কোনেও আৰু ফলো নকৰিলে কেৱল সকলোৱে ভাবিলে কি এমটিপি ইজ ৰেগুলাৰাইজ গতিকে আমাৰ সমাজ ব্যৱস্থাত যিসকলে চিকিৎসা আগবঢ়াইছিল হেলথ সাৰ্ভিচ প্ৰভাইড কৰিছিল সেই সকলোৱে একান্ত মনে লাগি গ'ল কেৱল এমটিপি কৰাত কাৰণ এমটিপি কৰাত অলপ আৰ্থিকভাৱে সেইসকল স্বাস্থ্য সেৱা আগবঢ়োৱা মানুহ বোলে অকণমান আৰ্থিকভাৱে স্বচ্ছল হৈছিল কিন্তু ঠিক সেইখিনি সময়তে মই আহি দেখিলোঁ এনেকৈ জধে মধে কৰাৰ কাৰণে যথেষ্ট কমপ্লিকেশ্যন হৈ বহু মহিলা ইভিন মৃত্যুমুখত পৰাও মই পাইছিলোঁ গতিকে মই ভাবিলোঁ যে এই সময়ত মই ইয়াতে থকাটো অতীৱ প্ৰয়োজন কাৰণ সেই সময়ত গাইনকলজিষ্ট এজন পোৱা বা এই ঠাইত থকা সম্ভৱে নাছিল কিয়নো কোনো পৰিকাঠামো নাছিল কিন্তু তথাপিও মোৰ ডেকা মনে হয়তো সেইটো নামানিলে কোমল মনত এই মহিলাসকলৰ এটা ঠাচ এটা মোৰ সামান্যতম হ'লেও মোৰ কোণত আঘাত কৰি গ'ল আৰু মই ভাবিলোঁ তেওঁলোকক সেৱা কৰাই মোৰ আটাইতকৈ প্ৰয়োজনীয় কথা নহ'লে মোক পলায়ন মোৰ মনটো পলায়নবাদী বুলি ক'বলৈকে এই ভাবি নলবাৰীত থাকি 1974 চনৰ 5 জুনত সৰুকৈ এখন ক্লিনিক আৰম্ভ কৰিলোঁ কিন্তু ভগৱানৰ কি ইচ্ছা ঠিক সেইখিনি সময়তে ভগৱানে যেন মোক আৰু বেছি বাধ্য কৰালে কিয়নো এখন হস্পিটেলৰ সকলো সামগ্ৰী আনিবলৈ মোক বিনা পইচাই তেওঁলোকে আনি দিয়াৰ নিচিনাই মোক আনি দিলে গতিকে মোৰ কোনো উপায় নাছিল ভগৱানে মোৰ জীৱন চক্ৰত লিখি থোৱাৰ নিচিনা মই সেই সামগ্ৰীসমূহ লৈ নলবাৰীত আৰম্ভ কৰিলোঁ স্থায়ীভাৱে নলবাৰী মেটাৰনিটি হস্পিটেল আৰু এই হস্পিটেলে লাহে লাহে এপদ দুপদকৈ বস্তু গোটাই এপদ দুপদকৈ সমল গোটাই সময়ত ৰাইজৰ বৰ প্ৰিয় পাত্ৰ হৈ হ'ল ৰাইজৰ খুব বিশ্বাস ভাজন হস্পিটেল এখন গঢ়ি উঠিল আৰু এই হস্পিটেলখন যে ৰাইজে ইমান ভাল পাইছিল যে ৰাইজে নাম দিলে তপন ডেকা হস্পিটেল মই নীৰৱে তাক মানি লোৱাৰ বাহিৰে মোৰ কৰিব লগা একো নাছিল আৰু এই হৈ থাকোঁতে মোৰ নলবাৰী মেটাৰনিটি হস্পিটেলৰ আৰম্ভণি ইমান ভালদৰে হোৱাৰ কাৰণে বহুকেইজন গাইনকলজিষ্ট আহি লাহে লাহে মোৰ সহচৰ হ'ল তেওঁলোকৰ উৎসাহ পাই যেন নলবাৰী হস্পিটেলে মেটাৰনিটি হস্পিটেলে দুগুণে আগবাঢ়িবলৈ প্ৰয়াস কৰিলে আৰু সঁচাকৈ 8-10 জন গাইনকলজিষ্টে এখন মেটাৰনিটি হস্পিটেল চলাইছে গোটেই অসমতে ৰৌজাল বৌজাল হৈ গ'ল হস্পিটেলখনে সুনাম অৰ্জন কৰিলে আৰু এই কৰি থকাৰ মাজতে আমি আমাৰ মনবিলাকো লাহে লাহে উৎসাহী হৈ আহিল আৰু কি কৰিব পাৰোঁ আৰু কি কৰিব পাৰোঁ এনে এটা ধাৰণাৰে আমি লাহে লাহে স্বাস্থ্য শিক্ষা বা এডুকেশ্যনৰ ফালেও মন দিব লগা হ'ল আমি লাহেকৈ প্ৰথমতে আৰম্ভ কৰিলোঁ দীপজয় কোৰ্চ এটা কলিকতাৰ এজন প্ৰফেচাৰৰ আণ্ডাৰত সেইটো ছাকচেছফুল হ'ল 2-4 জন গ্ৰেজুৱেট ডিপ্ল'মাধাৰী আমাৰ পৰা ওলালে আৰু ৰাইজৰ সেৱাত মনোনিয়োগ কৰিলে এতিয়া আজি কিয় এইবিলাক কথা সামৰিছোঁ আজি এই 49 বছৰত ইয়াৰে যেন খাটিয়ান দিবলৈহে মই এই কথাখিনি ক'বলৈ ওলাইছোঁ নলবাৰী মেটাৰনিটি হস্পিটেল লাহে লাহে প্ৰসাৰতা লাভ কৰিলে ৰাইজৰ আদৰ লাভ কৰিলে ৰাইজে নাম দিলে সকলোৱে তপন ডেকা হস্পিটেললৈ যোৱা ভাল হ'ব এইবিলাক কথাৰে মনটো দুগুণ উৎসাহিত কৰি তুলিলে তেতিয়া ভাবিলোঁ যে নলবাৰীত আমি যদি পাৰোঁ এই মেটাৰনিটি বিভাগৰ গাইনী বিভাগৰ DNB কোৰ্চ এটা কিয় নকৰোঁ
মেডিকেল কলেজৰ ৰিটায়াৰ্ড প্ৰফেসৰ বিলাকে একেমুখে মোক সহায় কৰিম বুলি ক'লে। গতিকে চেষ্টা আৰম্ভ হ'ল, কিন্তু প্ৰথমতেই খটকা লাগিল যে কেৱল মেটাৰনিটি হস্পিটেল হ'লে ডি এন বি কৰিব নোৱাৰি, লগতে মাল্টি স্পেচিয়েলিটি হস্পিটেল এখন লাগে। পাছত ভাবি চালোঁ, এনেকৈ মাল্টি স্পেচিয়েলিটি হস্পিটেল এখনৰ কথা মনলৈ আহিল। আমি সকলোৱে আলোচনা কৰি আৰম্ভ কৰিলোঁ মাল্টি স্পেচিয়েলিটি হস্পিটেল, আৰু হৈ উঠিল আজিৰ এই সাৰথি। সাৰথি উৎসাহ পাই নলবাৰী মেটাৰনিটি হস্পিটেলে যেন দুগুণে আগবাঢ়িবলৈ সাহ পালে। লাহে লাহে সাৰথিত আহিল, ডক্টৰ আহিল, লাহে লাহে অল স্পেচিয়েলিটি হ'ল। এতিয়া এখন জাকত জিলিকা হস্পিটেল হিচাপে সাৰথি হস্পিটেলে ৰাইজৰ পৰা অশেষ মৰম পাইছে। এতিয়া আমি ভৱিষ্যত পৰিকল্পনাৰ কাৰণে কি কৰিব পাৰোঁ? আমি ভাবিছোঁ যে আমি এইখিনিকে লৈ নাথাকি আমি আৰু কি কৰিব পাৰোঁ? আমাৰ এই 49 বছৰীয়া বাৰ্ষিক জন্মবাৰ্ষিকীত আমি আজি আলোচনা কৰিবলৈ লৈছোঁ যে ভৱিষ্যতে আমি ইয়াত আকৌ আৰু বেছি, যেনে MRI কৰিব লাগিল, আমি কেঞ্চাৰ ডায়গ্ন'চিছৰ চেষ্টা কৰিব লাগিল, লাহে লাহে ওমেনৰ কেঞ্চাৰৰ যি সজাগতা ৰাইজক লাগে সেই সজাগতা দিবলৈ চেষ্টা কৰাত লাগোঁ। মুঠতে এখন সৰ্বাংগ সুন্দৰ মহিলাৰ হস্পিটেল হৈ উঠক, এই কামনাৰে আমি আজি এই 49 বছৰীয়া জন্মদিনত ৰাইজৰ ওচৰৰ পৰা আশা কৰিছোঁ, ৰাইজৰ আশীষ বিচাৰিছোঁ যে আমাৰ সপোন, আমাৰ আশা যেন আমি সফল কৰিব পাৰোঁ। তেতিয়া 1974 চনত মই যি সাধাৰণ ঘৰ এটা বান্ধি, আসাম টাইপৰ এটা ঘৰ বান্ধি এই মেটাৰনিটি হস্পিটেলখন চলাইছিলোঁ, সেইটো লাহে লাহে পুৰণি হৈ গ'ল, পানী উঠা হ'ল, মনত বেয়া লাগিল। লাগি আমি এতিয়া সাৰথি হস্পিটেলক সঁহাৰি লৈ তাতে মেটাৰনিটি হস্পিটেল সাময়িকভাৱে ট্ৰেন্সফাৰ কৰি এটা ফ্ল'ৰত আমি মেটাৰনিটি হস্পিটেল গঢ়াত গভীৰ মনোযোগ দিলোঁ, আৰু খুব অত্যুৎসাহীভাৱে আমি এই মেটাৰনিটি হস্পিটেলখন ঘূৰি আছোঁ। আশা কৰিছোঁ 1-1.5 বছৰৰ ভিতৰতে আমি সৰ্বাংগ সুন্দৰ মেটাৰনিটি হস্পিটেল এখন আপোনালোকৰ ওচৰলৈ আগবাঢ়িব পাৰিম। ধন্যবাদ। News Desk Report, RR News.